চেণ্ট্ৰেল বেংকৰ মানিটাৰী পলিচিৰ এটা পলিচি মেজাৰ হৈছে বেংক ৰেট পলিচি। চেণ্ট্ৰেল বেংক বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ যিবিলাক মানিটাৰী পলিচিৰ ইনষ্ট্ৰুমেণ্ট আছে সেইসমূহক প্ৰধানকৈ দুটা ভাগত ভগোৱা হয়। এটা হৈছে কোৱান্টিটেটিভ আনটো কোৱালিটেটিভ ইনষ্ট্ৰুমেণ্টছ অফ মানিটাৰী পলিচি। আণ্ডাৰ কোৱান্টিটেটিভ ইনষ্ট্ৰুমেণ্টছ আমি পঢ়িব পাওঁ বেংক ৰেট পলিচি, ৰিপো, ৰিভাৰ্ছ ৰিপো, CRR, SLR এইবিলাক। এইটো ভিডিঅ'ত আমি আলোচনা কৰিম বেংক ৰেটৰ বিষয়ে। ইয়াৰ বাবে আমি এটা উদাহৰণ লৈছো। সাপোজ এটা কোম্পানীয়ে ইয়াৰ ইনষ্টিটিউচনেল কাষ্টমাৰ এটাক বাকিত 1 কোটি টকাৰ বস্তু বিক্ৰী কৰিলে। গুডছ বিক্ৰী কৰিলে বাকিত 1 crore। আৰু এই ধন কাষ্টমাৰে আফটাৰ 6 months কোম্পানীক পেমেন্ট কৰিব। আৰু তাৰ বাবে কোম্পানীয়ে কাষ্টমাৰৰ ওপৰত এখন বিল ড্ৰ কৰিলে য'ত কাষ্টমাৰজনে আফটাৰ 6 months দিম বুলি একচেপ্টেন্স দিলে। অৰ্থাৎ কাষ্টমাৰে একচেপ্টেন্স দিলে। যেতিয়া কাষ্টমাৰজনে বিলখনত একচেপ্টেড বুলি লিখি কোম্পানীক ঘূৰাই দিলে তেতিয়া সেই বিলখনক কোৱা হ'ব বিল অফ এক্সচেঞ্জ, যিখন এখন নিগোচিয়েবল ইনষ্ট্ৰুমেন্ট হ'ব। অৰ্থাৎ এতিয়া বিল অফ এক্সচেঞ্জখন কাৰ লগত আছে? কোম্পানীৰ লগত আছে, যিয়ে 6 মাহ পিছত সেই বিলৰ ধন পাব। কিন্তু যদি কোম্পানীক ইমিডিয়েটলি ধনৰ প্ৰয়োজন হয় তেতিয়া কোম্পানীয়ে কি কৰিব? তেতিয়া কোম্পানীৰ হাতত এটা অপচন আছে যে বিলখন বেংকত গৈ ডিসকাউন্টত ভঙাই ল'ব পাৰিব। অৰ্থাৎ কোম্পানীয়ে বিলখন বেংকত দিলে আৰু বেংকে এই বিলৰ ধন কোম্পানীৰ একাউণ্টত দি দিলে। কিন্তু বেংকে কিবা এটা চাৰ্জ কাটিব। সাপোজ বেংকে কাটিব 12% পাৰ এনাম। এই 12%ক ক'ব ডিসকাউন্ট আৰু এই প্ৰচেছটোক কোৱা হ'ব বিল ডিসকাউন্টিং। বেংকে এতিয়া কোম্পানী কাষ্টমাৰটো কিমান টকা দিব? 1 কোটি টকাৰ 12% 6 monthsৰ ডিসকাউন্ট ডিডাক্ট কৰি দিব। কিমান হ'ব? 1 crore টকাৰ 12% for 6 months। অৰ্থাৎ ই হ'ব 6 lakhs rupees। অৰ্থাৎ বেংকে 6 লাখ টকা ডিসকাউন্ট কাটি কোম্পানীৰ একাউণ্টত 94 lakhs দি দিব। অৰ্থাৎ এতিয়া বিলখন বেংকৰ লগত আহিল। বেংকে 6 মাহ পিছত কি কৰিব? এই বিলখন এই বাকিত বস্তু কিনা কাষ্টমাৰ কোম্পানীক দিব আৰু কোম্পানীটোই বেংকক 1 কোটি টকা ঘূৰাই দিব। সাপোজ এনেকে 3 মাহ পাৰ হৈ গ'ল, বিলখন বেংকৰ লগতে আছে। সাপোজ আফটাৰ 3 months লোন দিবৰ বাবে বেংকক ধনৰ প্ৰয়োজন হ'ল। তেতিয়া বেংকৰ হাতত কেইটামান অপচন থাকিব যে বেংকে বিলখন বেলেগ এটা বেংকক দি এগেইন ডিসকাউন্টত ভাঙি বিলৰ পইচাটো উলিয়াই ল'ব পাৰে। বা বেংকৰ হাতত আন এটা অপচন হৈছে যে বেংকে বিলখন চেণ্ট্ৰেল বেংকৰ ওচৰত গৈ ভঙাই ল'ব পাৰিব। সাপোজ বেংকে বিলখন চেণ্ট্ৰেল বেংকত দি দিলে আৰু চেণ্ট্ৰেল বেংকে এই বিলৰ ধন এটা ডিসকাউন্ট মাইনাস কৰি বেংকক ঘূৰাই দিব। সাপোজ চেণ্ট্ৰেল বেংকে এই বিলখনৰ এগেইনষ্টত 6% ইন্টাৰেষ্ট বা ডিসকাউন্ট ল'ব। এই ডিসকাউন্ট ডিডাক্ট কৰি বা চাৰ্জ কৰি চেণ্ট্ৰেল বেংকে বিলখনৰ ধন কমাৰ্চিয়েল বেংকটোক এজ এডভান্স দি দিব। নাও চেণ্ট্ৰেল বেংকে 6% কাটিলে কিমান টকা চাৰ্জ কৰা হ'ব? বিলৰ ভ্যালু আছিল 1 crore, চেণ্ট্ৰেল বেংকে ল'ব 6% আৰু মেচুৰিটিলৈ কিমান দিন আছে? 3 মাহ আছে। কাৰণ বেংকে এই সেলাৰ কাষ্টমাৰজনৰ পৰা বিলখন পোৱাৰ পিছত 3 মাহ হোল্ড কৰিছিল। সো মেচুৰিটিলৈ আৰু বাকি 3 মাহ থাকিব। অৰ্থাৎ ৰিজাৰ্ভ বেংক বা চেণ্ট্ৰেল বেংকে বিলৰ মেচুৰিটিৰ 3 মাহ আগত বেংকক এডভান্স দি আছে। সেইবাবে 3 মাহৰ ইন্টাৰেষ্ট বা ডিসকাউন্ট কাটা হ'ব। এই ডিসকাউন্টৰ এমাউন্ট কিমান হ'ব? 1.5 লাখ টকা। অৰ্থাৎ চেণ্ট্ৰেল বেংকে 1 কোটি টকাৰ পৰা 1.5 লাখ টকা ৰাখি বাকি 98.5 lakhs কমাৰ্চিয়েল বেংকক এডভান্স হিচাপে দিব। 98.5 lakhs দি দিলে। এতিয়া চোৱা কমাৰ্চিয়েল বেংকে কৰ্পোৰেট কাষ্টমাৰজনৰ পৰা কিমান ডিসকাউন্ট চাৰ্জ কৰিলে? 12%। আকৌ চেণ্ট্ৰেল বেংকে কমাৰ্চিয়েল বেংকক এই বিলখন ভঙাই দিয়াৰ বাবে কিমান পাৰ্চেন্ট ডিসকাউন্ট চাৰ্জ কৰিলে? 6%। এই 6%ক কোৱা হ'ব বেংক ৰেট।
এই প্ৰচেছটোত বেংকৰ কিমান লাভ হ'ল যে বেংকে ইয়াৰ কাষ্টমাৰজনক বা সেলাৰজনক 94 লাখ দিছিল এগেইনষ্ট দ্য বিল আৰু চেন্ট্ৰেল বেংকৰ পৰা 98.5 লাখ পালে অৰ্থাৎ 3 মাহ বিলখন ৰাখি বেংকে 4.5 লাখ প্ৰফিট কৰিলে ইয়াতে মই এক্সাম্পল দিলো যে চেন্ট্ৰেল বেংকে এলিজিবল বিল ডিসকাউন্টত ভঙাই দিছে এটা ডিসকাউন্ট ৰেট বা ইন্টাৰেষ্ট ৰেটত যিটোক কয় বেংক ৰেট অকল যে বিলে হ'ব তেনেকুৱা নহয় চেন্ট্ৰেল বেংকে কমাৰ্চিয়েল পেপাৰো ডিসকাউন্টত ভঙাই দিয়ে ফৰ এক্সাম্পল কিছুমান কোম্পানীয়ে শৰ্ট টাৰ্ম বা মিডিয়াম টাৰ্ম বৰোইংছৰ বাবে কিছুমান প্ৰমিসৰি নোট ইস্যু কৰে আৰু সেই প্ৰমিসৰি নোটবিলাকক কোৱা হয় কমাৰ্চিয়েল পেপাৰ এই কমাৰ্চিয়েল পেপাৰ যদি বেংক এটাই কিনে কমাৰ্চিয়েল পেপাৰ বেংকে কিনিলে আৰু এই কমাৰ্চিয়েল পেপাৰৰ মেচুৰিটিৰ আগত যদি বেংকক ফান্ড লাগা হয় তেনেহলে বেংকে এই কমাৰ্চিয়েল পেপাৰ চেন্ট্ৰেল বেংকত ডিসকাউন্টত ভঙাই ল'ব পাৰে আৰু চেন্ট্ৰেল বেংকে বেংক ৰেটত বেংকক এডভান্স ফান্ড দি দিব গতিকে আমি বেংক ৰেটৰ মিনিংটো এনেকে ক'ব পাৰো যে বেংক ৰেট ইজ দ্য ডিসকাউন্ট ৰেট এট হুইচ দ্য চেন্ট্ৰেল বেংক ডিসকাউন্টস এলিজিবল বিলস এণ্ড কমাৰ্চিয়েল পেপাৰ্স টু গিভ এডভান্স টু কমাৰ্চিয়েল বেংকস কিন্তু আজিকালি বেংক ৰেটৰ ইম্পৰ্টেন্স অলপ কমি গৈছে আজিকালি ৰিপো ৰেটকহে বেছি ইম্পৰ্টেন্স দিয়া হয় এটা ৰিপো ট্ৰানজেকশ্যনৰ আন্ডাৰত চেন্ট্ৰেল বেংকে কমাৰ্চিয়েল বেংকক কোলাটাৰেল সিকিউৰিটিৰ এগেইনষ্টত একদম শৰ্ট টাৰ্ম যেনে এদিন বা দুদিনৰ বাবে এডভান্স প্ৰদান কৰে কিন্তু বৰ্তমান চেন্ট্ৰেল বেংকে বেংক ৰেটত কমাৰ্চিয়েল বেংকক টাৰ্ম লোন প্ৰভাইড কৰে বেংক ৰেটৰ মিনিংটো ইয়াৰ পৰা এটা স্ক্ৰীনশ্বট লৈ লিখি ল'বা এতিয়া আমি ডিসকাস কৰিম বেংক ৰেটৰ ইফেক্ট কি হ'ব বেংক ৰেট বঢ়ালে কি হ'ব কমালে কি হ'ব বেংক ৰেট যদি বাঢ়ে তেনেহলে কমাৰ্চিয়েল বেংকৰ বাবে লোনৰ কষ্ট বাঢ়ি যাব ফলত কমাৰ্চিয়েল বেংকে কম পৰিমাণে লোন ল'ব ৰিজাৰ্ভ বেংকৰ পৰা বা বেংক ৰেট বাঢ়িলেও কমাৰ্চিয়েল বেংকে বেংক ৰেটতে লোন লৈ বেলেগক যেতিয়া লোন প্ৰভাইড কৰিব তেতিয়া ইন্টাৰেষ্ট বেছিকে ল'ব ফলত লোনৰ ডিমান্ড কমি যাব আৰু লোনৰ ডিমান্ড কমিলে কান্ট্ৰিত মানি সাপ্লাই কমি যাব মানি সাপ্লাই কমিলে ইকোনমিক ইনভেষ্টমেন্ট প্ৰডাকশন আউটপুট নেশনাল ইনকাম এগ্ৰিগেট ডিমান্ড ফৰ গুডছ এণ্ড সাৰ্ভিস কমি যাব যাৰ ফলত বস্তু আৰু সেৱাৰ দাম কমি যাব কাৰণ আমি জানো যেতিয়া ইকোনমিক বস্তু আৰু সাৰ্ভিসৰ এগ্ৰিগেট ডিমান্ড কমে তেতিয়া বেপাৰীবিলাকে অটোমেটিক্যালি দাম কমাই দিব লাগিব ফলত ইনফ্লেশন আন্ডাৰ কন্ট্ৰলত আহিব অৰ্থাৎ বেংক ৰেট যদি বাঢ়ে তেনেহলে কান্ট্ৰিত মানি সাপ্লাই ইনভেষ্টমেন্ট প্ৰডাকশন নেশনাল ইনকাম এগ্ৰিগেট ডিমান্ড আৰু প্ৰাইস লেভেল এইবিলাক কমি যাব আল্টিমেটলি আমি এনেকে ক'ব পাৰো যে বেংক ৰেট বাঢ়াৰ ফলত ইনফ্লেশনাৰী প্ৰেছাৰ কমি যাব এগেইন যদি কান্ট্ৰিত ডিপ্ৰেছনৰ নিচিনা সিচুৱেশ্যন হৈছে অৰ্থাৎ কান্ট্ৰিত মানি সাপ্লাই বা প্ৰডাকশন বা মানুহৰ ইনকাম এইবিলাক কমি গৈছে তেতিয়া চেন্ট্ৰেল বেংকে বেংক ৰেট কমাব লাগিব আৰু বেংক ৰেট কমিলে কমাৰ্চিয়েল বেংকৰ বাবে লোনৰ কষ্ট কমি যাব আৰু বেংকবিলাকে বহুত বেছি পৰিমাণে লোন ল'ব আৰু বেংকে বেছিকে চেন্ট্ৰেল বেংকৰ পৰা লোন লৈ বিজনেছ ইউনিট বিলাকক লোন দিব ফলত কান্ট্ৰিত প্ৰডাকশন ইনকাম ডিমান্ড এইবিলাক বাঢ়ি যাব এয়া হৈছে বেংক ৰেটৰ ইফেক্ট যদি আৰু এনেকুৱা টপিকৰ ওপৰত ভিডিঅ' চাব বিচাৰা তেনেহলে ডেসক্ৰিপশ্যনত দিয়া আছে লিংক তাত গৈ চাব পাৰা থ্যাংক ইউ